আজি অসম সংগ্ৰামী চাহ শ্ৰমিক সংঘৰ কেন্দ্ৰীয় সমিতিৰ কৰ্মশালা যোৰহাট জিলাৰ মৰিয়ীত অনুষ্ঠিত হৈ যায় আৰু আমি ইয়াত একেইটামান গুৰুত্বপূৰ্ণ আমি উত্থাপন কৰোঁ এইকেইটা হৈছে যে আমাৰ চাহ যিটো উদ্যোগ সেই চাহ উদ্যোগলৈ কেইবাটাও সংকট নামি আহিছে তো এটাটো সংকট আপোনালোকে চবে গম পাই আছে যে চাহ বাগানৰ শ্ৰমিকসকলৰ অৱস্থাটো বিশেষকৈ মজুৰি হওক অন্যান্য সা সুবিধা হওক সকলো ক্ষেত্ৰতে শকতে হ্ৰাস কৰাৰ এটা চেষ্টা চলিছে আৰু ইয়াৰ এটা মেইন কাৰণ হৈছে যিটো প্ৰণী কেপিটেল বুলি কয় যিটো মানে ৰাজনৈতিক ব্যৱসায়ীবিলাক এতিয়া বাগানত মূল সোমাইছে আৰু যোৱা দহ বছৰৰ পৰা বাগানৰ পুৰণি মালিকবিলাকৰ বহুত সাল সলনি হৈছে যিবিলাক ট্ৰেডিশ্যনেল মালিক আছিলে আৰু যিবিলাক নতুন মালিক আহিছে সিহঁতে কেৱল লাভৰ অংকত আহিছে আৰু তেওঁলোকে চাহ শ্ৰমিকৰ কোনো সা সুবিধাৰ প্ৰতি তেওঁলোকে লক্ষ্য নাৰাখে আৰু এইবিলাকে পুৰাপুৰি চৰকাৰী পৃষ্ঠপোষকতা লাভ কৰিছে আৰু চৰকাৰী পষ্ঠপোষকতা পাই পেলাই তেওঁলোকে কি কৰিছে বহুত ধৰণৰ আইন উলংঘন কৰিবৰ কাৰণে সাহস পাইছে গতিকে এতিয়া মেনেজমেণ্টবিলাকে এতিয়া আইন উলংঘা কৰাটো এটা সাধাৰণ নীতিত পৰিণত হৈছে আৰু এই গোটেইটোৰ লগত মানে যিটো শেষৰ ফালে যিটো যোগ হৈছে এইটো হৈছে যে আমাৰ এইখন বিজেপি চৰকাৰৰ বহু নেতা এতিয়া বাগানৰ মালিক হৈ পৰিছে আনকি হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ ঘৈণীয়েকো চাহ বাগানৰ মালিক হোৱা লক্ষ্য কৰিছোঁ আৰু অন্যান্য ডাঙৰ ডাঙৰ মন্ত্ৰীবিলাকৰো এতিয়া ইয়াত বাগানত লাহে লাহে শ্বেয়াৰ হৈ আছে সেইটো এটা চাহ বাগানৰ শ্ৰমিকসকলৰ কাৰণে বহুত বিপদজনক প্ৰৱণতা হৈ আছে কাৰণ যদি চৰকাৰ যদি মালিক হৈ যায় তেতিয়াহ'লে আইন কানুন ইয়াতে নামানে আৰু ইনস্পেক্টৰবিলাকক বিভিন্ন যিবিলাক আইন প্ৰদানকাৰী সংস্থা আছে সেইবিলাকক তেওঁলোকে মেনেজ কৰিবলৈ সুবিধা হয় আৰু দ্বিতীয় যিটো ক্ৰাইচিছ আহি আছে বিজেপিৰ এটা হিন্দুত্ববাদী নীতিৰ কাৰণে আৰু যিটো আমাৰ এতিয়া গোটেই মালিক পক্ষত কনচাৰ্ণ হৈ আছে যে ভাৰতৰ যিটো ৰপ্তানি সেই ৰপ্তানিটো মানে উল্লেখযোগ্যভাৱে হ্ৰাস পাইছে আমাৰ পাকিস্তানে আমাৰ ভাৰতবৰ্ষত যিমান চাহপাত লৈছিলে তাৰপৰা ফিফটি পাৰ্চেণ্ট দুহেজাৰ ষোল্ল সোতৰ চনতে ফিফটি পাৰ্চেণ্ট হ্ৰাস পায় আৰু দুহেজাৰ চৈধ্য চনত বিজেপি অহাৰ পৰা পাকিস্তানৰ লগত যিহেতুকে তেওঁলোকৰ সম্পৰ্ক বেয়া গতিকে পাকিস্তান আছিলে আমাৰ ভাৰতবৰ্ষ অসমৰ চাহপাতৰ এখন ডাঙৰ চাহিদা থকা মানে ডিমাণ্ড থকা বজাৰ আছিলে আৰু সেই পাকিস্তানৰ লগত ইণ্ডিয়াৰ আমাৰ ভাৰতবৰ্ষৰ বিজেপি চৰকাৰ সাম্প্ৰদায়িক নীতিৰ কাৰণে সেই বজাৰখনত আমাৰ বহুত লোকচান হৈছে আমাৰ কাৰণে আৰু আমাৰ চাহৰ এটা ৰপ্তানি বজাৰত আমাৰ এটা বহুত মানে এটা ঘাটিত ঘাটিত গৈছে আৰু এই কথাটো আমাৰ টি আমাৰ যিটো এ টি পি এ আসাম টি পি এণ্ড্ৰাছ এছ'চিয়েচনৰ সভাপতিয়ে যোৱা সাতাশীতম এনুৱেল কনফাৰেন্সক এইটো ঘোষণা কৰিছে কথাটো যে ৰপ্তানি হ্ৰাসটো এটা চাহ বাগানৰ সংকটৰ এটা মূল কাৰণ ইৰাণ এখন আমাৰ আমাৰ ৰপ্তানিকাৰী দেশ হিচাপে আমি তালে কৰিছিলোঁ ইৰাণৰ বহুত কমি গ'ল আমাৰ চাহ চাহপাত নোলোৱা হ'ল আৰু তাত কেনিয়া তাৰপিছত আমাৰ ইউ কে ইউনাইটেড কিংডমলৈ আমাৰ চাহপাত কমি গৈছে ৰপ্তানি ইউ এছ এলৈ কমি গৈছে গতিকে এই ক্ষেত্ৰত বিশ্বগুৰু বুলি দাবী কৰা নৰেন্দ্ৰ মোদীয়ে গোটেই পৃথিৱী ঘূৰি আছে আমাৰ এইটো চাহৰ উদ্যোগ যাৰ লগত হাজাৰ হাজাৰ মানুহৰ জীৱন জীৱিকা অসমৰ গৌৰৱ জড়িত হৈ আছে তো তেওঁলোকে যিজন মোদীয়ে যিজন মোদীয়ে ইলেকশ্যনৰ আগতে চাহ বিক্ৰী কৰি খোৱা বুলি তেওঁলোকে দাবী কৰিছিলে যিজন মোদীয়ে তেওঁলোকে ব্ৰেণ্ড এম্বেচেডৰ আনি অসমৰ চাহ উদ্যোগক তেওঁলোকে গোটেই ভাৰতত প্ৰতিষ্ঠা কৰা বুলি দাবী কৰিছিলে তো সেই চাহ বাগিচাৰ যেতিয়া ৰপ্তানি যেতিয়া হ্ৰাস হৈছে বিশ্ব বজাৰত তেতিয়াহ'লে সেই মোদীৰ প্ৰচেষ্টা আমি একোৱেই দেখা নাই তেওঁ এতিয়া বিশ্বৰ বজাৰে বজাৰে দেখে দেখে যাব লাগিছিলে চাহ বাগানৰ ৰপ্তানিটো তেওঁলোকে বেছি কৰিব লাগিছিলে বৃদ্ধি কৰিব লাগিছিলে কিহৰ কাৰণে কৰা নাই গতিকে এই কথাটোলৈ আমি এটা আলোচনা হৈছে গতিকে বিজেপিৰ নেতৃত্বত যেনেকৈ এটা ক্ৰণি কেপিটেল ৰাজনৈতিক ব্যৱসায়ী পুঁজি সোমাই বাগানৰ শ্ৰমিকৰ অৱস্থা বেয়া কৰিছে ঠিক তেনেকৈ সাম্প্ৰদায়িক নীতিৰ কাৰণে আমাৰ এতিয়া মোদীৰ আমাৰ অসমৰ চাহ বাগানে এতিয়া লোকচান ধৰিব লগা হৈছে আৰু তিনি নম্বৰ কথাটো আমি ইয়াত আলোচনা কৰিছোঁ যদি অতি বিপদজনক যে বিজেপিৰ হাতৰ পৰা চাহ উদ্যোগ ৰক্ষা কৰা কথাটো হৈছে কি চাহ বাগানৰ মাটি চাহ বাগানৰ মাটি ঊনৈছশ ছাপন্ন চনৰ দি দি আছাম লেণ্ড চিলিং লেণ্ড হোল্ডিং চিলিং এক্ট মতে ঊনৈছশ ছাপন্ন চনৰ চাহ বাগানৰ মাটি বেলেগ কামত ব্যৱহাৰ কৰিব নোৱাৰিব কিন্তু এইখন চৰকাৰে এইখন চৰকাৰে যোৱা দুহেজাৰ চৌব্বিছ চনত লেণ্ড এইখন আইন সংশোধন কৰিছে সংশোধন কৰি এই বাগানৰ পাঁচ পাৰ্চেণ্ট মাটি পাঁচ শতাংশ মাটি হোষ্টেল কলেজ খোলা হস্পিটেল খোলা হস্পিটেল খোলা মানে কলেজ খোলা মানে সেইবিলাক ব্যৱসায়িক লেভেলত ব্যক্তিগত মালিকাধীন মানুহক হস্পিটেল খোলাৰ কাৰণে স্কুল খোলাৰ কাৰণে কলেজ খোলাৰ কাৰণে বিশ্ববিদ্য খোলা খোলাৰ কাৰণে ৰেষ্টুৰেণ্ট খোলাৰ কাৰণে পৰ্যটন বিভিন্ন কেন্দ্ৰ কৰাৰ কাৰণে আইনসন্মতভাৱে এলাও কৰিছে যিটো বহুত বিপদজনক প্ৰৱণতা আৰু অন্যান্য যিবিলাক বহু কিছুমান প্ৰজেক্টৰ কাৰণেও তেওঁলোকে এলাও কৰিছে এইখন আইনে এইটো বহুত বিপদজনক কথাটো আৰু এই আইনৰ দ্বিতীয় ধৰাটো আৰু বিপদজনক কথা যে এই ফাইভ পাৰ্চেণ্ট মাটিল ৰেভিনিউ লেণ্ডলৈ ৰূপান্তৰ কৰিব অৰ্থাৎ এইবিলাক মাটি ম্যাদী পতা কৰি দিব আপোনালোকে চাওক এখন বাগানত কমেও এক হেজাৰ বিঘা মাটি থাকেই কমেও তো এক হেজাৰ বিঘা মাটি যদি তেওঁলোকে থাকে তেতিয়াহ'লে তাৰ ফাইভ পাৰ্চেণ্ট হ'লে পঞ্চাছ বিঘা মাটি আজি নেশ্যনেল হাইৱেৰ কাষত চেণ্টাৰৰ কাষত পঞ্চাছ বিঘা পঞ্চাছ বিঘা মাটি যদি একোটা আগতে বহিৰাগত কোম্পানী এইবিলাক কোনো অসমৰ মানুহ নহয় যিমানবিলাক বাগানৰ মালিক আছে চব বাহিৰৰ মানুহ পঞ্চাছ বিঘা পঞ্চাছ বিঘা মাটি যদি তেওঁলোকে ম্যাদী পতা পাই যায় ম্যাদী পতা পায় তেতিয়াহ'লে এইটোতো সাংঘাটিক কথা হ'ব আজি চাহ বাগানৰ শ্ৰমিকসকলে বিচাৰি আছিলে আমাক ভেটি মাটিৰ পট্টা দিব লাগে তেওঁলোকৰ ফালে কোনো খবৰ নাই আজি অসমৰ কিমান দুখীয়া মানুহবিলাকে য'ত ত'ত অকণ অকণ চৰকাৰী মাটিত বহি আছে আৰু হিমন্ত বিশ্ব ঘোষণা কৰি আছে চৰকাৰী মাটিত মই কাকো বহিব নিদিওঁ তো আপুনি সেইসকলক নিৰ্ধাৰণভাৱে নিষ্ঠুৰভাৱে উচ্ছেদ কৰিছে আৰু চাহ বাগানৰ মালিকবিলাক যিবিলাক ইয়াৰ মানুহেই নহয় যিবিলাক মানুহ অসমৰ বাহিৰৰ মানুহ তেওঁলোকক আপুনি এতিয়া এইটো ব্যাধি পতা কৰি দিব পঞ্চাছ বিঘা পঞ্চাছ বিঘা মাটি যাৰ ভেলু কোটিত কোটি কোটিতকৈ বহুত বেছি টকা মাটি তো এইটো আমাৰ কাৰণে বহুত বিপদজনক আৰু এইবিলাক আমি লিজত দিছিলোঁ অসমে এইবিলাক আমি ম্যাদী পতা কৰিবলৈ দিয়া নাই তেওঁলোকে ইউজ কৰিবলৈ চাওঁ আমাক মাটিটো অসমত ঘূৰাই দিব লাগিব কিন্তু এটা হিমন্ত বিশ্ব শৰ্মা চৰকাৰে এতিয়া এই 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 সংশোধনীৰ জৰিয়তে অসমৰ মাটি এতিয়া এদেও দুদেওকৈ ডাইৰেক্ট ইনডাইৰেক্ট বিভিন্ন ধৰণৰে কোনোবা এটকা দৰত কেতিয়াবা আদানিক কেতিয়াবা আম্বানিক আৰু এতিয়া চাহ বাগানৰ বানিক অসমৰ মাটি দিয়াৰ যিটো সিদ্ধান্ত লৈছে এই সিদ্ধান্তক আজিৰ কৰ্মশালাই আমি গৰিহণা দিছোঁ আৰু সেইকাৰণে আমি কৈছোঁ যে অসমৰ এই বিজেপিৰ আক্ৰমণৰ পৰা আক্ৰমণ বিজেপিয়ে চাহ উদ্যোগৰ ওপৰত ধ্বংস কৰিবৰ কাৰণে যিটো আক্ৰমণ কৰিছে সেই আক্ৰমণৰ পৰা আমি অসমৰ এই চাহ উদ্যোগটো বচাব লাগিব আৰু অসমৰ চাহ শ্ৰমিকক বচাব লাগিব অসমৰ মাটি বচাব লাগিব এই সিদ্ধান্তৰে আজি আমাৰ কৰ্মশালা আমাৰ আমি সমাপ্তি কৰিছোঁ